অসমৰ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত আজি অৰ্থাৎ 29 মে 2022 তাৰিখে হোৱা DLEDৰ এক্সামৰ পেট এক্সামৰ যিকেইটা কুৱেশ্যন আহিছিলে সেই কুৱেশ্যনকেইটা আমি আলোচনা কৰিম। ইয়াৰ আগত মই তোমালোক 23টা কুৱেশ্যন আলোচনা কৰিছিলোঁ, যদিহে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক দিয়া আছে বা আমাৰ চেনেলটোত ভিজিট কৰোঁ, তোমালোকে কুৱেশ্যন আনচাৰকেইটা চাই ল'বলৈ পাৰিবা। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাব। 24 নম্বৰটো বা এনেকুৱা প্ৰশ্নত আহিছিল যে তলৰ কোনটো নবীকৰণযোগ্য সম্পদ, ইয়াৰ বহুকেইটা অপশ্যন আছিল, তাৰ ভিতৰত হ'ব মাটি। মাটিটো হৈছে নবীকৰণযোগ্য সম্পদ। তাৰপিছত আৰু এটা আহিছিল যে অমৰলতা এবিধ কি উদ্ভিদ, জানোৱে অমৰলতা হৈছে পৰজীৱী উদ্ভিদ, মানে পৰজীৱী মানে হৈছে আজি আনৰ ওপৰত নিৰ্ভৰ কৰি চলে, যেনে অমৰলতা সাধাৰণতে ক'ত গৈছে অন্য গছৰ ওপৰত, বাজিজোপা গছত আশ্ৰয় লৈ সেই আশ্ৰয় যোৱা উদ্ভিদজোপাৰ পৰাই সিহঁতে খাদ্য সংগ্ৰহ কৰি লয়, সেইকাৰণে অমৰলতা হৈছে এবিধ পৰজীৱী উদ্ভিদ। তাৰপিছত এনেকুৱা এটা প্ৰশ্ন অহা বুলি কৈছিল যে কোনটো জীৱই বায়ু নোহোৱাকৈ জীয়াই থাকিব পাৰে বা অক্সিজেন নোহোৱাকৈ জীয়াই থাকিব পাৰে, এইটো হ'ব ইষ্ট। তাৰপিছত আৰু এটা আহিছিল কোনো এটা সংখ্যাৰ 51% যদি 714 হয় তেন্তে সেই সংখ্যাটোৰ 28% কিমান হ'ব, ইয়াৰ উত্তৰটো হ'ব 392। অপশ্যনবিলাক আছিলে 392, গতিকে সেইটোৱে হ'ব ইয়াৰে শুদ্ধ উত্তৰ। নেক্সট আৰু এটা আহিছিল যে ক'ৰ্ট যদি জাষ্টিচ হয় স্কুলটো কি হ'ব, ক'ৰ্ট যদি জাষ্টিচ হয় স্কুলটো হ'ব এডুকেশ্যন। তাৰপিছত আৰু এটা দিছিল কোনখন দেশৰ সংবিধান লিখিত নহয়, এইটো হ'ব ইংলেণ্ড। লিখিত নহয় মানে হৈছে অলিখিত, আমাৰ কিতাপবিলাকত 19ৰ কিতাপবিলাকত অলিখিত সংবিধান বুলি আছে বা কিতাপবিলাক তোমালোকে পঢ়িছা তাত অলিখিত সংবিধান বুলি আছে, গতিকে ইংলেণ্ডৰ যিখন সংবিধান সেইখন হৈছে অলিখিত সংবিধান। তাৰপিছত আৰু এটা আহিছিল যে তলৰ কোনটো বহুবচন, একবচন আৰু বহুবচন একেবাৰে সহজ হয়, গতিকে অপশ্যনবিলাকৰ ভিতৰত হ'ব সিহঁত, সিহঁত মানে এটাতকৈ বেছি বুজায় সেইকাৰণে সিহঁতটো হ'ব বহুবচন। তাৰপিছত আৰু এটা আহিছিল যে 4,500 টকাৰ 5% সুতৰ হাৰ আঢ়ে বছৰত সুত কিমান হ'ব, তো 562.50 টকা, ইয়াতে এইটো মই কৰি চোৱা নাই, উত্তৰটো তোমালোকে চাই ল'বা আৰু আগৰকেইটা তোমালোকে চাই ল'ব পাৰা। আগৰকেইটা এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিল যে ৰাজ্যসভালৈ কেইজন সদস্য মনোনীত কৰা হয়, উত্তৰটো হ'ব 12জন। পানীৰ তল তলত কাইট মানে কি, এইটো হ'ব নেদেখা শত্ৰু। চি ডি ৰোমান সংখ্যাত কিমান হ'ব 400। তাৰপিছত ব্ৰিটিছসকলে অসমত কিমান চনৰ পৰা কিমান চনলৈকে শাসন কৰিছিল, এইটো হ'ব 1826ৰ পৰা 1847চনলৈকে। 1826চনত ইয়াণ্ডাবু সন্ধি হৈছিল আৰু তেতিয়াৰ পৰা ব্ৰিটিছসকলে অসমত শাসন কৰিছিল আৰু 1947চনত ভাৰত স্বাধীন হৈছিল, গতিকে ইমান চনৰ পৰা ইমান চনলৈকে ব্ৰিটিছসকলে অসমত শাসন কৰিছিল। নেক্সট আহিছিল জ্ঞানপীঠ বঁটা কোনে কোনে পাইছিল, জ্ঞানপীঠ বঁটা পাইছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু নীলমণি ফুকনে। তাৰপিছত আহিছিল বৰ্তমানৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতিজনৰ নাম কি, এইটো কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছিল, এইটো হ'ব ভ্লাডিমিৰ পুটিন। নেক্সট আৰু আহিছিল বায়'ডাইভাৰ্চিটি ডে কেতিয়া পালন কৰা হয়, এইটো হ'ব 22 মে'। যদি ভুল হোৱা বুলি ভাবা তোমাক কমেণ্ট কৰি জনাবা বা কোনোবাটো কুৱেশ্যন এনচাৰ যদি তোমালোকৰ বা কুৱেশ্যনটো মনত আছে কমেণ্ট বক্সত তোমালোকে জনাবা। নেক্সট আৰু এটা আহিছিল যে প্ৰতিবন্ধী দিৱস কেতিয়া পালন কৰা হয়, উত্তৰটো হ'ব 3 ডিচেম্বৰ। তাৰপিছত আৰু এটা আহিছিল যে কনজিউমাৰ ৰাইটছ ডে কেতিয়া পালন কৰা হয়, উত্তৰটো হ'ব 15 মাৰ্চ। নেক্সট আৰু এটা কুৱেশ্যন, 1826চনৰ ইয়াণ্ডাবু সন্ধিৰ পাছত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কোনে কৰিছিল, উত্তৰটো হ'ব গোমধৰ কোঁৱৰে। নেক্সট আৰু এটা আহিছিল যে লাইকেন কি, লাইকেন হৈছে খেলাই আৰু ভেঁকুৰ। তাৰপিছত দিছিল তলৰ কোনটো শুদ্ধ, পুৰস্কাৰ শব্দটো দিয়া আছিল বহুকেইটা, তাৰপিছত কোনটো শুদ্ধ সুধিছিল, গতিকে এই স্ক্ৰীণত দেখাটোৱে হ'ব শুদ্ধ। নেক্সট আৰু এটা আহিছিল যে সতীশ শব্দৰ সন্ধি ভাঙিবলৈ দিছিল, গতিকে এইটো হ'ব শত যুক্তিক, এতিয়া সত নেত যোগ দীৰ্ঘায়ী তালিব্যস। আৰু এটা আহিছিল যে ইটাখুলিৰ ৰণৰ সময়ত আহোম স্বৰ্গদেৱ কোন আছিলে, এইটো হ'ব ইটাখুলি যেতিয়া ৰণ হৈছিল মানে যুদ্ধ হৈছিল তেতিয়া আহোম স্বৰ্গদেৱ আছিলে গদাধৰ সিংহ। নেক্সট আৰু এটা প্ৰশ্ন আহিছিল যে উত্তৰ মেৰু অঞ্চলত আটাইতকৈ দীঘলীয়া দিন কোনটো, উত্তৰ মেৰু দক্ষিণ মেৰু, তাৰ ভিতৰত উত্তৰ মেৰু যিটো অঞ্চল তাত আটাইতকৈ দীঘলীয়া দিনটো হৈছিলে 21 জুন। তাৰপিছত আৰু এটা আহিছিল যে গোলকৰ আয়তনৰ সূত্ৰটো কি, এইটো হ'ব এইটো স্ক্ৰীণত দেখাটো। নেক্সট আৰু এটা আহিছিল যে ফুলগুৰিৰ ধেৱা কেতিয়া হৈছিল, 1861চনত ফুলগুৰিৰ ধেৱা হৈছিলে। তাৰপিছত এইডছ কেনেদৰে বিয়পে, এইটো হ'ব যৌন সম্পৰ্কৰ দ্বাৰা সাধাৰণতে এইডছ বিয়পে, অপশ্যনতো আছে গতিকে এইটোৱে হ'ব শুদ্ধ। নেক্সট আৰু এটা আহিছিল যে ভাৰতৰত্ন কোনে পাইছিল, অপশ্যনবিলাক মনত নাই কেৱল প্ৰশ্নটোহে মনত আছে। নেক্সট আৰু এটা আহিছিল যে 2020 SSSAৰ সম্পূৰ্ণ ৰূপটো লিখিবলৈ দিছিল, মানে ফুল ফৰ্মটো লিখিবলৈ গৈছিল, ফুল ফৰ্ম হৈছে ইণ্ডিপেণ্ডেণ্ট ষ্টেট স্কুল ষ্টেণ্ডাৰ্ডছ অথৰিটি। নেক্সট আৰু এটা আছিল যে ডক্টৰে দাঁত চাবলৈ কি দাপোন ব্যৱহাৰ কৰে, দাপোন সাধাৰণতে উত্তল দাপোন অৱতল দাপোন এনেকুৱা ধৰণৰ, গতিকে ডাক্তৰে যে দাঁত চাবলৈ ব্যৱহাৰ কৰে সেইটো হৈছে অৱতল দাপোন।
আৰু এটা প্ৰশ্ন, কোনখন ৰাষ্ট্ৰীয় উদ্যানত বেঘ্ৰা প্ৰকল্প আছে? এইটো হ'ব মানাহ ৰাষ্ট্ৰীয় উদ্যানত। তাৰপিছত আহিছিল চৰ্থ বিলোপ নীতি কি, এইটো মোৰ মনত নাই। গতিকে এইখিনিয়ে আহিছিল, এনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিলে। তোমালোকৰ যদি কোনোবাটো প্ৰশ্ন ইয়াত নিদিয়া মনত আছে, তোমালোকে কমেণ্ট কৰিবা। আৰু এইখিনি যদি কপি কৰি ল'বলৈ বিচৰা, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত ক্লিক কৰি তোমালোকে কপি কৰি ল'বলৈও পাৰিবা।